Pero ito po siya to daw. Duwito ka rin si Dad! Duwito ka rin ako! Kaya iman! Namaskar! Nagrodi video le apnol punor bar shagotam aru aji hoise bhagor 1 tarikh moi mane ghorote asu aji bihu bole kotiu jua nai aru ghorot bahut manu ghorot e apnolke amar din aji me 1 tarikhe amar ghorot kinu ga aayojon dibo take apnolok dekha boli habi apnolok video to sabo aru ei to bihu boli ki hol sa mukha epi sao yeah hai diba baba hai hai Hi, this is a good thought. I will tell my bomb out of her day. Hi,
আৰু বলে ৰাতি বলে বিহু হেতব তিৰি গিতাই এ গৰম খালটা ভাত বনে আছে ইনকে বাপ্পা ঐ আৰু মই কাম নহয় মই নিস্তাকে বহি পলে মই মানে বলে গুটু হিছে পৰে এহা বেছি বিহু নাচ ভাই এই ৰদে ৰদে গৰম লাগা নাই ইটা অলপ সময় বহি পাৰিছিলো অলপ চাহ পানী খুৱাই দিওঁ গৰম আছে নাই ওলা পৰি গৈছি মোৰ এয়া হাঁহিতে তাই খোৱাই পৰা নাই নাচনি ধুলীয়া নাই দেখোন তহঁতৰ ধুলীয়া কি হ'ল কি নাই ময়ে যাওঁ নেকি ধুতিয়া চলাই পিনি এইবাৰ কি পিন্ধা ফক পিন্ধা সময় এলে চাদৰ মেখেলা পিন্ধা আমি এনেকৈ বিহু নাচি ফুচিলো এটা সময় এতিয়া বুঢ়া হলো এহেঁত নতুন নতুন আৰু এতিয়া ভাল লগা হৈছে চাওঁ চাওঁ আপেলটো দেখাই দিওঁ তোমাৰ খোপা আপেলটো এটা আপেল মাৰি আছে এইটো Hello guys. তালিয়ে সবজি মাছ খাৰ চাৰ কিবা কিবি আৰু আছে আৰু আমি ভাত খাওঁ নাখাই দেই এহাৰ আছিল এই ৰাতিখান বিহু নাচিব লাগে তাৰপিছত একবাৰ নাচিলা নাচি উঠাৰ পিছত ইহঁতক বোলে মোৰ ভিডিঅ'বিলাক চাওঁ সেইকাৰণে মই কৈছোঁ আকৌ একবাৰ নাচ এতিয়া ইহঁতে আকৌ একবাৰ নাচিব হয় ইহঁতে এতিয়া নাচিব আপোনালোকক এইটো ভিডিঅ' দেখাওঁ এইটো বোলে দীঘলকৈ নাচিব আৰু সেই আৰু হেৰি কৰাৰ সময়ত মাৰবোৱে বুলি ভয় কৰে আৰু ইহঁতক এতিয়া দেৰিকে আহিছে পইচা দি দি হা পইচা কোনো লৈছা এৰ এইটো পইচাটো দ আৰু এহেঁতক আমাৰ লিখিয়া কেইটাই এচছি কাজিয়া লাগি পেলাই অকলে অকলে হুঁচৰি খেলিছে চিয়া দিয়া লগ দিয়া নাই এটা যে খাৰা
Colón, no se ha falbulado, a ver, ya, toma.